এতিয়া সবিস্তারে সবিশেষ আমি জানাব বিচাৰিছো সবাতুকৈ ডাঙৰ খবৰটো গুৱাহাটী মহানগৰীৰ ৰাজপথত যান বাহন আৰক্ষীৰ গুণ্ডাগিৰিৰ এখন ছবি আজি দেখিবলৈ পোৱা গ'ল কনমানি সন্তান আৰু পত্নীৰ সন্মুখতে বাইক আৰোহীক মারপিট কৰিলে আৰক্ষীয়ে ভুল দিশেৰে বাইক চলাই আহিছিল লোকজনে তেনে সময়তে আৰক্ষীৰ সৈতে কিবা কথাত লাগে তৰ্কাতৰ্কি তেনে সময়তে প্ৰথমে যান বাহন আৰক্ষীৰ এজন জোৱানে প্ৰহাৰ কৰে লোকজনক লগতে বাইকৰ পৰা বিপদজনকভাৱে পৰি যায় লোকজনৰ লগতে পত্নী আৰু কনমানি সন্তান প্ৰথম পি ব্যস্ত ৰাজপথত প্ৰাণ ৰক্ষা পৰে কনমানি সন্তানটি তাৰ পাছতে কৰ্তব্যৰত আৰক্ষীৰ দলে প্ৰহাৰ কৰে লোকজনক খুদ আইন ৰক্ষকে ৰাজপথত আইন ভংগ কৰা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আইন ভংগ কৰা আৰক্ষীক এতিয়া কোনে কৰিব গ্ৰেপ্তাৰ প্ৰশ্ন উঠিছে সৰ্বত্ৰ মহানগৰীৰ পল্টন বজাৰত সংঘটিত হৈছে এই ঘটনা অত্যন্ত দুৰ্ভাগ্যজনক বুলি সকলোৱে অভিহিত কৰিছে সকলো মৰ্মাহত হৈ পৰিছে কাৰণ আৰক্ষীৰ পৰা এনেধৰণৰ আচৰণ কোনেও কামনা নকৰে আৰক্ষীৰ হাতত বিকল্প বহুকেইটা পথ আছিল সেই লোকজনক প্ৰহাৰ নকৰাকৈ তেওঁক হয়তো থানালৈ লৈ যাব পাৰিলেহেঁতেন তেওঁৰ বাইকৰ চাবি কাঢ়ি তেওঁক হয়তো থানাত নিয়াৰ ব্যৱস্থা কৰিব পাৰিলেহেঁতেন বাইকখন জব্দ কৰিব পাৰিলেহেঁতেন সেইখিনি কাম নকৰাকৈ পোনপটীয়াকৈ প্ৰহাৰ কৰিলে আমি ধাৰাবাহিক গতিৰ দৃশ্যসমূহ আপোনালোকক দেখুৱাই আছোঁ তৰ্কাতৰ্কি লাগিছিল লোকজনৰো হয়তো ক'ৰবাত ভুল আছিল তৰ্কাতৰ্কিত লিপ্ত হ'ব নালাগিছিল কিন্তু প্ৰথমেই প্ৰহাৰ কৰিলে এই আৰক্ষী জোৱানজনে কোনো কথাৰ অৱতাৰণা নকৰাকৈ কেৱল তৰ্কাতৰ্কিৰ বাবেই এই লোকজনক প্ৰহাৰ কৰা হ'ল আৰক্ষীৰ হাতত বিকল্প পথ আছিল তাত বহু লোকৰ সমাগম হৈ আছিল সেই সকলো কথা জানিও কিং কৰ্তব্য বিমূঢ় হৈ সকলো হিতাহিত জ্ঞান হেৰুৱাই এই আৰক্ষী বিষয়া বা জোৱানজনে প্ৰহাৰ কৰিলে এই লোকজনক তেওঁ ভুল দিশেৰে আহিছিল ক'ৰবাত তেওঁৰ ভুল আছিল আইনমতে তেওঁ দণ্ডনীয় আইনৰ গণ্ডিত থাকি তেওঁ শাস্তি বিহিব পাৰিলেহেঁতেন কিন্তু এনেধৰণে প্ৰহাৰ কৰাৰ কৰ্তৃত্ব কোনেও প্ৰদান কৰা নাই যদিও আৰক্ষীয়ে এনকাউণ্টাৰ কৰি আছে কিন্তু মুখ্যমন্ত্ৰীয়ে স্পষ্ট ৰূপত কৈছিল যে এনকাউণ্টাৰ কৰিব অপৰাধী লোকৰ ওপৰতহে নিৰপৰাধী লোক যাতে আৰক্ষীৰ চিকাৰ নহয় তাৰ ওপৰত সূক্ষ্ম দৃষ্টি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছিল তাৰ পাছতো একাংশ আৰক্ষীৰ যেন এই কথাটোৰ প্ৰতি কোনো ধৰণৰ দৃষ্টিগোচৰ হোৱা নাই বা এই কথাসমূহক যেন তেওঁলোকে কোনো গুৰুত্ব দিয়া নাই কথাৰ কটাকটি হৈছিল আৰু কোনো ধৰণৰ বেলেগ চিন্তা নকৰাকৈ প্ৰহাৰ কৰিবলৈ উদ্যত হ'ল এই আৰক্ষীজন আৰু তাৰ পাছৰ পৰিস্থিতি এয়া অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা এই দুৰ্ভাগ্যজনক ঘটনাৰ বাবে এতিয়া সকলোৱে আৰক্ষীক গৰিহণা দিছে আৰক্ষীৰ এনেধৰণৰ ভূমিকা কোনেও কামনা নকৰে ৰাইজৰ সৈতে ৰাইজৰ কাষত থাকি আৰক্ষীয়ে কাম কৰাটো বিচাৰে ৰাইজৰ মৰম আদায় কৰি কাম কৰাটো বিচাৰে অপৰাধীক নাকি লগোৱাটো বিচাৰে কিন্তু এজন লোক যেতিয়া কিবা এটা ভুলত তেওঁ নিজেই ভুল কৰে বা কিবা এটা ভুল তেওঁৰ দ্বাৰা হৈ যায় সেই ভুলটোৰ শুধৰণি আছে আইনমতে তেওঁক শুধৰাব পৰাৰ ব্যৱস্থা আছে তেওঁক থানালৈ নিয়াৰ ব্যৱস্থা আছিল পোনপটীয়াকৈ হাত তোলাৰ কোনো ব্যৱস্থা নাছিল বা ব্যৱস্থা থাকিব নালাগে সেই কথা সকলোৱে কৈছে আপোনালোকে অভিমতসমূহ প্ৰকাশ কৰিব পাৰে টোল ফ্ৰী নম্বৰ আমি দি আছোঁ আপোনালোকক আপোনালোকে নিজস্ব মতামত ব্যক্ত কৰক নিজৰ গাম্ভীৰ্য অটুট ৰাখি নিজৰ ব্যক্তিত্ব অটুট ৰাখি আপোনালোকে বক্তব্যসমূহ প্ৰদান কৰক প্ৰকৃততে কি হ'ব লাগে কি কৰিব লাগিছিল আৰক্ষীগৰাকীয়ে এতিয়া আৰক্ষীৰ এই জোৱানজন বা বিষয়াজনৰ প্ৰতি কেনেধৰণৰ বিচাৰ হ'ব লাগে আপোনালোকে জনাব পাৰে আমি নম্বৰসমূহ জনাই দিছোঁ টোল ফ্ৰী নম্বৰটো হৈছে 1800-88-92155 পুনৰ কৈছোঁ 1800-88-92155 লগতে আন দুটা নম্বৰো আছে 0361-354-2002-22-32522 এই নম্বৰসমূহত আপোনালোকে ফোন কৰিব পাৰে অভিমত প্ৰকাশ কৰিব পাৰে প্ৰথমগৰাকী সদাশয় দৰ্শক আছে ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ বাতৰি মাজলৈ কি মতামত প্ৰকাশ কৰিব আপুনি এই ঘটনাৰ ওপৰত কিন্তু টিভিত যে উঠাই নাই মোৰ কথাখিনি এতিয়া উঠিব আপুনি কওক আমি শুনি আছোঁ লাইভত আছে আপুনি মই যিখিনি কথা কম সেইখিনি কথা শুনিব লাগিব না দৰ্শক শুনিব আপুনি লাইভত আছে ষ্টুডিঅ'ৰ পৰা মই কৈ আছোঁ আপুনি কওক যিখিনি কথা তাৰমানে হৈছে হয় এইখিনি তাৰমানে কি পুলিচৰ গুণ্ডাগিৰি হৈছে মুখ্যমন্ত্ৰী হেল্ল' শুনি আছো মুখ্যমন্ত্ৰী যিখিনি পুলিচক পাৱাৰ দিছে তাতকৈ বেছি সিহঁতে নিজে পাৱাৰ লৈ আছে ধন্যবাদ জনাইছোঁ আপোনাৰ কথাটো আমি বুজি পাইছোঁ মুখ্যমন্ত্ৰীয়ে যিখিনি ক্ষমতা দিছে পুলিচক সেই ক্ষমতাৰ অপব্যৱহাৰ কৰা বুলি এতিয়া অসমৰ জনগণে মন্তব্য প্ৰকাশ কৰিছে যিটো অত্যন্ত দুৰ্ভাগ্যজনক আমি ইতিমধ্যে কৈছোঁ যে ৰাইজে সমগ্ৰ বিষয়টো অতি সূক্ষ্মভাৱে চাইছে আৰু বহুতে এতিয়া এই সন্দৰ্ভত নিজস্ব প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কোনেও সহজভাৱে ল'ব পৰা নাই আৰু সকলোৱে মাত্ৰ এটাই কথাই কৈছে যে ক্ষমতাৰ অপব্যৱহাৰ কৰাটো কেতিয়াও সহ্য কৰা নহ'ব অপৰাধীক নাকি লগাওক সেইটো আৰক্ষীৰ প্ৰধান দায়িত্ব কিন্তু অপৰাধীক নাকি লগাব যাওঁতে ক্ষমতাৰ অপব্যৱহাৰ নহ'ব সাধাৰণ লোকৰ ওপৰত অত্যাচাৰ নহ'ব সাধাৰণ লোকে ক'ৰবাত ৰাজপথৰ আইন ভংগ কৰিছে তেওঁক ৰাজপথৰ আইন শুধৰাই দিয়াৰ বহুখিনি বিকল্প পথ আছিল প্ৰহাৰ কৰাৰ কোনো প্ৰয়োজন নাছিল কিন্তু এইগৰাকী আৰক্ষীৰ জোৱানে পোনপটীয়াকৈ প্ৰহাৰ কৰাত নামি পৰিল
আন এগৰাকী সদাশয় দৰ্শক আছে। নমস্কাৰ, আপুনি আপোনাৰ অভিমত প্ৰকাশ কৰক, কি জনাব এই ঘটনা সন্দৰ্ভত? হয়, মই জনাব বিচাৰিছো যে লকডাউনৰ যিয়ে দোষ নহওক, কিন্তু তাৰ তেখেতৰ লগতে আছিল যে তেখেতৰ পত্নী আছিল, লগতে এজন সৰু কেঁচুৱাও আছিল, তেখেতৰ সন্মুখতে প্ৰহাৰ কৰিছিল। আৰক্ষীৰ দোৱানজনে পোনপ্ৰথমবাৰে মানে হেৰি কৰিছিল, প্ৰহাৰ কৰিছিল তেখেতক। কিন্তু দোষ দিয়াটো দোষ যিয়ে নহওক, কিন্তু শাস্তি দিয়াটো তেখেতৰ হাততো কোনো অধিকাৰ নাই ন, আইনেহে দিব নিশ্চয়। গতিকে মই আৰক্ষীৰ জোৱান কেইজনে যিকেইজনে হেৰি কৰিছিল, অশ্লীল ভাষাও প্ৰয়োগ কৰিছিল সেইখিনি সময়ত, গতিকে সেইকেইজনক গোটেইকেইজনক তদন্তৰ আওতাত আনিব লাগে, তদন্তৰ আওতাত আনিব লাগে। এয়া হ'ল সাধাৰণ জনতাৰ বক্তব্য। সাধাৰণ জনতাই পোনপটীয়াকৈ কৈছে যে তদন্তৰ আওতাত আনিব লাগে এইকেইজন আৰক্ষী জোৱানক বা আৰক্ষী বিষয়াক যিসকল এই ঘটনাৰ সৈতে জড়িত আছিল। ছবিয়ে কথা কৈছে, আমি সেই ছবিসমূহে আপোনালোকক দেখুৱাই আছোঁ। জল জল পথ পথ স্পষ্ট ৰূপত প্ৰকাশ পাইছে। এইগৰাকী আৰক্ষী জোৱানে পোনপ্ৰথমে প্ৰহাৰ কৰিলে এইগৰাকী বাইক চালকক, যি বাইকখনত তেওঁৰ সন্তান আছিল, পত্নী আছিল। অত্যন্ত দুৰ্ভাগ্যজনক এখন ছবি। মুখ্যমন্ত্ৰী ডাঙৰীয়া নিশ্চয় প্ৰত্যক্ষ কৰি আছে বৰ্তমান। এয়া আমি বিশেষ সম্প্ৰচাৰ আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আন এগৰাকী সদাশয় দৰ্শক আছে, নমস্কাৰ জনাইছোঁ আপোনাক, আপুনি কি অভিমত প্ৰকাশ কৰিব বিচাৰে? হেল্ল' হয়, আমি শুনি আছোঁ, আপুনি প্ৰকাশ কৰক নিজৰ মতামত। এই যিটো আমাৰ অসম পুলিচে যিটো কাম কৰিছে, হয় দৰ্শকসকলে আমালৈ ফোন কৰি থাকিব পাৰে, যিহেতু টোল ফ্ৰী নম্বৰ আমি মুকলি কৰি দিছোঁ। আৰু আপোনালোকে নিজৰ এটা গণ্ডিৰ ভিতৰত থাকি বক্তব্যসমূহ প্ৰদান কৰিব, কাৰণ আপোনালোকৰ বক্তব্য অসমৰ ৰাইজে শুনি আছে, সকলোৱে চাই আছে, হয়তো চৰকাৰেও এই মুহূৰ্তত শুনি আছে, মুখ্যমন্ত্ৰীয়ে হয়তো এই মুহূৰ্তত শুনি আছে। আন এগৰাকী দৰ্শক আছে, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক, আপুনি কি ক'ব বিচাৰে? যিটো মানে এতিয়া বৰ্তমান ঘটনা ঘটিত হৈছে, হয়, তেখেতে যিজন ব্যক্তিয়ে যদি ভুল কৰিছিলে, তেখেতৰ কণমানিটোৰ মুখলৈ চাই তেখেতে কণমানিটো আৰু তেখেতৰ পত্নীক নমাই লৈ তাৰপিছত তেখেতৰ যি ভুল আছে তেখেতে চাব লাগিছিল। কিন্তু পটককৈ এনেকে আৰক্ষী বিষয়া হৈ যদি হাতত হাত উঠাবলগীয়া হৈছে, তো মহানগৰৰ যিটো ঘটনা এতিয়া হৈ গ'ল বৰ্তমান, সেইটোতকৈ আটাইতকৈ দুখ লগাজনক একো নাই। আৰু যিকেইটা আৰক্ষী বিষয়াই এনেকুৱা ঘটনা ঘটিত কৰিলে তেখেতসকলক সব তদন্তৰ আওতালৈ আনিব লাগে, তদন্তৰ আওতাত আনিব লাগে যিসকলে এই কাম কৰিলে। আমি পুনৰ জনাইছোঁ, মহানগৰীৰ ৰাজপথত যান বাহন আৰক্ষীৰ গুণ্ডাগিৰিৰ এখন ছবি সন্মুখলৈ আহিল, যিটো কোনেও কামনা কৰা নাছিল। আৰক্ষীক ক্ষমতা দিয়া হৈছে, বৰ্তমান আৰক্ষীয়ে বহু ভাল কাম কৰি আছে, কিন্তু ভাল কামৰ মাজত এনেধৰণৰ গৰিহণাযোগ্য কাম কিয়? যি সময়ত আৰক্ষীসকলে প্ৰশংসা কৰি আছে, যি সময়ত আৰক্ষীৰ বাহ বাহ লৈ আছে সকলোৱে, সেই সময়তেই একাংশ আৰক্ষীৰ এনে আচৰণ কিয়? সেই প্ৰশ্নসমূহ অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ আৰক্ষীয়ে সদায় ৰাইজৰ মাজত থাকি ৰাইজৰ লগত কাম কৰিব লাগিব, অপৰাধীক নিয়ন্ত্ৰণলৈ আনিবলৈ, অপৰাধীক নাকি লগাবলৈ আইনমতে পদক্ষেপসমূহ গ্ৰহণ কৰিব লাগিব। যদিও মুখ্যমন্ত্ৰীয়ে ক্ষমতা দিছে, সেই ক্ষমতাৰ কিন্তু অপব্যৱহাৰ কৰিব নালাগিব। মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে স্পষ্ট ৰূপত কৈছিল যে মই ক্ষমতা দিছোঁ, কিন্তু সেই ক্ষমতা নিৰপৰাধী লোকৰ বাবে নহয়, সাধাৰণ লোকৰ বাবে নহয়, সেই ক্ষমতা কেৱল অপৰাধীৰ বাবে, যিসমূহ মাৰাত্মক অপৰাধৰ সৈতে জড়িত তেওঁলোককহে এনকাউণ্টাৰ কৰিবলৈ দিয়া হৈছিল। কিন্তু সাধাৰণ লোককো এতিয়া আৰক্ষীয়ে প্ৰহাৰ কৰিবলৈ লৈছে। আজি এইজন ব্যক্তিৰ সৈতে হৈছে, কাইলৈ আনজন ব্যক্তিৰ সৈতে হ'ব, আপোনাৰ সৈতে হ'ব, মোৰ সৈতে হ'ব, মুঠতে যিকোনো লোকৰ সৈতে হ'ব পাৰে। আন এগৰাকী সদাশয় দৰ্শক আছে, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক, সংযোগ বিচ্ছিন্ন হৈছে, পুনৰ চেষ্টা কৰিব পাৰে তেওঁ। আমি পুনৰ কৈছোঁ, কণমানি সন্তান আৰু পত্নীৰ সন্মুখতেই বাইক আৰোহীক মাৰপিট কৰিলে আৰক্ষীয়ে। ভুল দিশেৰে বাইক চলাই আহিছিল লোকজনে, সেইটো তেওঁৰ ভুল আছিল, কিন্তু তেওঁক আইনমতে আন বিকল্প পথেৰে বুজাব পাৰিলেহেঁতেন, বা তেওঁৰ বাইক জব্দ কৰিব পাৰিলেহেঁতেন, বা আইনমতে যিখিনি কাম পৰিচালনা কৰিব লাগিছিল তেনেধৰণে কৰিব পাৰিলেহেঁতেন, কিন্তু তেনেধৰণে নকৰি পোনপটীয়াকৈ প্ৰহাৰ কৰাত নামি পৰিল অসম আৰক্ষী। এগৰাকী আছে দৰ্শক, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক এই বিশেষ বাতৰিৰ মাজলৈ, কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? হয়, মই চৰাইদেউ, শিৱসাগৰ চৰাইদেউ ক'লো। হয়, কওক, বিভাগত আছে। হয়, আমি টিভিত চাই আছোঁ, আচলতে খুব দুখ লাগে। আমাৰ অসম পুলিচে আমাৰ নিৰীহৰ লোকৰ ওপৰত যিটো অত্যাচাৰ কৰে, এইটো অত্যাচাৰ বুলি ক'ব লাগিব। আৰু তেওঁলোকে যদি মুকলিকৈ এনেকুৱাকৈ আইনখন অপব্যৱহাৰ কৰিছে বুলি ক'ব লাগিব, তেতিয়াহ'লে সাধাৰণ ৰাইজলৈ কি বাকী থাকিলে? আৰু এইসকল পুলিচ বিষয়া একচুৱেলি হেৰিলৈ আনিব লাগে, আপোনাৰ তদন্ত আওতালৈ আনিব লাগে, আৰু তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিব লাগে।
দৃষ্টান্তমূলক শাস্তিৰ দাবী উত্থাপন হৈছে এনে একাংশ আৰক্ষীৰ বিৰুদ্ধে যিসকলে এই অপকৰ্ম কৰিলে পোনপটীয়াকৈ অপকৰ্ম বুলি এতিয়া অভিহিত কৰিছে সকলোৱে যিটো আইনৰ গণ্ডিত নাই আইনৰ গণ্ডিৰ পৰা বাহিৰত গৈ সম্পূৰ্ণৰূপে নিজৰ একনায়কত্ববাদী চৰিত্ৰৰে এই লোকজনৰ ওপৰত প্ৰহাৰ কৰা আৰম্ভ কৰি দিলে ভুল আছিল লোকজনৰ ভুল দিশেৰে তেওঁ বাইক চলাই আহিছিল সেইটো তেওঁৰ ভুল কিন্তু ভুল দিশেৰে বাইক চলাই অহাৰ বাবে তেওঁক এনেধৰণে প্ৰহাৰ কৰাটো কেতিয়াও যুক্তিসংগত নহয় আৰক্ষীৰ সৈতে কথাৰ তৰ্কাতৰ্কি হৈছিল তৰ্কাতৰ্কিও হ'ব পাৰে কিন্তু তাৰ মাজতে আৰক্ষীয়ে এনেধৰণে প্ৰহাৰ কৰাটোৰ কোনো হয়তো ক্ষমতা নাই আৰক্ষীয়ে আইনমতে তেওঁক হয়তো কৰায়ত্ব কৰিব পাৰিলেহেঁতেন আৰু আন আন পদক্ষেপ ল'ব পাৰিলেহেঁতেন প্ৰথমেই যান বাহন আৰক্ষীৰ যোৱানজনে প্ৰহাৰ কৰে এই লোকজনক যিটো দুৰ্ভাগ্যজনক আমি ধাৰাবাহিকভাৱে কৈ আছো আন এগৰাকী সদাসৈ দৰ্শক আছে নমস্কাৰ আপোনাক স্বাগতম জনাইছো কি মন্তব্য দিব মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ কৰিছো যাতে মুখ্যমন্ত্ৰী ডাঙৰীয়া অতি সোনকালে এই আৰক্ষী বিষয়াসকলক তদন্তৰ আওতানলৈ আনি দোষীক শাস্তি প্ৰদান কৰে যেন ইয়ালৈ অনুৰোধ থাকিল মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ধন্যবাদ জনাইছো যি সময়ত আৰক্ষীৰ জোৱানজনে প্ৰহাৰ কৰিছিল লোকজনক সেই সময়তে বাইকৰ পৰা বিপদজনকভাৱে পৰি যায় লোকজনৰ লগতে পত্নী আৰু কণমানী সন্তানটি কথম পিহে ব্যস্ত ৰাজপথত প্ৰাণ ৰক্ষা পৰে কণমানী সন্তানটিৰ আপোনালোকে দেখিছে দৃশ্যসমূহত গাড়ী অহা যোৱা কৰি আছিল সেই স্থানতে এই মাৰপিটৰ ঘটনা সংঘটিত হৈছিল সেই সময়তে জোৱানজনে প্ৰহাৰ কৰিলে আৰু কণমানী সন্তানটিসহ পত্নী বাগৰি পৰিল সেই লোকজনো বাগৰি পৰিল আৰু তাৰ পিছফালেদি এখন গাড়ী আহি আছিল গাড়ীৰ চকাৰ তলত যে নপৰিল সেইটোৱে সৌভাগ্য ভগৱানে ৰক্ষা কৰিলে কিন্তু কিবা কাৰণত যদি তাত গাড়ীৰ চকাৰ তলত শিশুটি আহি গ'লহেঁতেন তেনেহ'লে এক ভয়ংকৰ অঘটন সংঘটিত হ'লহেঁতেন আৰু হয়তো ইয়াৰ ক্ষমা কেতিয়াও নাপালেহেঁতেন অসম আৰক্ষীৰ এই জোৱানজনে আন এগৰাকী দৰ্শক আছে নমস্কাৰ কোনে কৈছে আপুনি মই চাৰিআলিৰ কৈছো হয় কওক কি বুলিছো এই যে পুলিচে যে ল'ৰাজনক মাৰিছে বহুত ভুল হৈছে দেই এইটো পুলিচজনৰ বহুত শাস্তি হ'ব লাগে ধন্যবাদ জনাইছো পুলিচৰ শাস্তিৰ দাবী উত্থাপন হৈছে এতিয়া এনে একাংশ আৰক্ষীৰ বাবেই জনসাধাৰণ খৰ্গহস্ত হৈ পৰে জনসাধাৰণে ইয়াক কেতিয়াও কামনা নকৰে আৰক্ষীক সদায় নিজৰ নিৰাপত্তাৰ দায়িত্ব থকা এজন ব্যক্তি বুলিয়ে সকলোৱে ভাবে আৰু আৰক্ষীয়ে মানুহক নিৰাপত্তা দিব বুলিয়ে ভাবে কিন্তু মানুহক নিৰাপত্তা দিয়াৰ সলনি এতিয়া মানুহকে আক্ৰমণৰ লক্ষ্য কৰি লৈছে যি সময়ত কেৱল অপৰাধীৰ বিৰুদ্ধে আৰক্ষী সক্ৰিয় হ'ব লাগে সেই সময়ত কিন্তু সকলোকে বাজ বিচাৰ নকৰাকৈ আক্ৰমণৰ এক পৰ্যায়লৈ আহি উপনীত হৈছে অসম আৰক্ষীৰ একাংশ জোৱান একাংশ বিষয়া আন এগৰাকী দৰ্শক আছে ফোনলাইনত নমস্কাৰ মতামত প্ৰকাশ কৰিব পাৰে আপুনি হেল্ল' হেল্ল' শুনি আছোঁ আমি আপোনাৰ মতামত প্ৰকাশ কৰক ধন্যবাদ জনাইছোঁ আপোনাক যিহেতু আমি ইতিমধ্যে কৈছোঁ যে যি সময়ত এই ঘটনা সংঘটিত হ'ল সেই সময়ত এই লোকজনৰ সৈতে আছিল তেওঁৰ সন্তানটিও আৰু যেতিয়া আৰক্ষীৰ জোৱানজনে প্ৰথমে প্ৰহাৰ কৰিলে তেতিয়াই বাইকৰ পৰা তেওঁলোক বাগৰি পৰিল কণমানী সন্তানটিও ৰাজপথতে বাগৰি পৰিল কথম পিহে ব্যস্ত ৰাজপথত গাড়ীৰ চকাৰ তলত অহাৰ পৰা ৰক্ষা পৰিছে কণমানীটিৰ জীৱন তাৰপিছতে কৰ্তব্যৰত আৰক্ষীৰ এটা দলে উপৰ্যুপৰি প্ৰহাৰ কৰে লোকজনক খুদ আইন ৰক্ষকেই ৰাজপথত আইন ভংগ কৰা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আইন ভংগ কৰা আৰক্ষীক এতিয়া কোনে গ্ৰেপ্তাৰ কৰিব সেই প্ৰশ্নটো অসমবাসীয়ে উত্থাপন কৰিছে গুৱাহাটী মহানগৰীৰ পল্টন বজাৰৰ দৃশ্য এয়া এই ঘটনাৰ পাছতেই সৰ্বত্ৰ কেৱল এনে দোষী আৰক্ষীৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা লোৱাৰ দাবী উত্থাপন হৈছে আৰু অতি শীঘ্ৰে এই সমগ্ৰ বিষয়টোক তদন্তৰ আওতালৈ আনিবলৈ দাবী উত্থাপন হৈছে আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে ফোনলাইনত নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক প্ৰতিক্ৰিয়া প্ৰকাশ কৰক দিয়ক ছাৰ তাৰমানে কথাটো হ'ল কি যিজন আৰক্ষীয়ে বা যি চাৰিজন পাঁচজন আৰক্ষীয়ে তাৰমানে যিটো মানুহক মানুহজনক যিটো প্ৰভাৱ কৰিছে সেইটো তেখেতৰ মানে বিৰাটে ভুল হৈছে আৰু বাচ্চাজন আছিল মাইকীজন আছিল তাৰপিছত মানে এনেকুৱা হৈছে মানে কি লজ্জিত ঘটনা তেখেতসকলে নিজৰ ডিউটিৰ বাহিৰে মানুহজনৰ পৰা মানে কি মানুহজনক যিটো ঘটনা ঘটাইছে মানে পৰিৱেশটো যেনেকুৱা আছে সেইটোক লক্ষ্য দি পিনে তেখেতসকলে মাৰামাৰি মাৰপিট কৰাটো তেখেতসকলৰ ভুল তেখেতক কঠোৰ শাস্তি দিব লাগে আৰু তেখেতসকল ফাঁচি হ'লে বেছি ভাল হয় ধন্যবাদ জনাইছো আপুনি ফোন কৰাৰ বাবে আইনে নিজৰ পথ ল'ব আইনৰ আইনমতে যিখিনি শাস্তি আছে সেইখিনি পাব বুলি সকলোৱে আশা কৰি আছে কিন্তু মহানগৰীৰ ৰাজপথৰ এই দুৰ্ভাগ্যজনক দৃশ্য এতিয়া সকলোকে ভবাই তুলিছে কণমানী সন্তান আৰু পত্নীৰ সন্মুখতে বাইক আৰোহী কেনেধৰণে মাৰপিট কৰিলে আৰক্ষীয়ে ভুল দিশেৰে বাইক চলাই আহিছিল লোকজনে কিন্তু তেনে সময়তে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয় আৰু সেই সময়তেই প্ৰথমে যান বাহন আৰক্ষীৰ এই জোৱানজনে প্ৰহাৰ কৰে লোকজনক আৰু লগে লগে বাইকৰ পৰা বিপদজনকভাৱে পৰি যায় লোকজনৰ লগতে পত্নী আৰু কণমানী সন্তান এতিয়া সমগ্ৰ বিষয়
যেহেতু আইনৰ গণ্ডি ভিতৰত আছে চৰকাৰে এই বিষয়টো চোৱাচিতা কৰিব বুলি আশা কৰা হৈছে মুখ্যমন্ত্ৰী এই বিষয়টো হস্তক্ষেপ কৰিব বুলি আশা কৰা হৈছে যিসকলে ফোন কৰিলে আমাক সকলোকে ধন্যবাদ জনাইছোঁ